এইকেইটা পুঠি মাছ আৰু নৰসিংহৰ পাত, জলকীয়া, নহৰু। নমস্কাৰ, মই জয়া। মোৰ চেনেলৰ অন্য এটা নতুন ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু কলপাতকেইখন দেখিছে নহয়, মুচি আছে মায়ে। কলপাতকেইখন মানে ধুই ৰ'দত দিছিলোঁ আৰু তথাপিতো এবাৰ মুচি দিছে, যিহেতু অকণমান বগা বগাৰ নিচিনা হৈ আছে, এইখিনি দাগে হয়। আৰু এই কলপাতকেইখন এতিয়া ধুনীয়াকৈ থৈ লৈছোঁ। কলপাতকেইখন দেখি নিশ্চয় গম পাইছে আজি পাতত দিয়া ৰেচিপি এটা শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈকে চাব। যদি কোনোবা নতুনকৈ চেনেলটোত ভিজিট কৰি আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আৰু এয়া কলপাতকেইখনত মাছকেইটা থৈ দিলোঁ। দি জলকীয়া, আদা, নহৰু আৰু নৰসিংহৰ পাতখিনি দি দিলোঁ ইয়াতে। আৰু ইয়াতে দিব লাগিব সোৱাদ অনুসৰি নিমখ আৰু মিঠাতেল আৰু হালধি। এইখিনি গোটেই বস্তুখিনি ইয়াতে দি ল'ম। আৰু দি লৈ টোপোলাটো বান্ধি ল'ব লাগিব। আৰু এইখিনি দি ল'লোঁ, মই অকণমান দেখুৱাই দিছোঁ। মাছ সকলোৱে পাতত দিয়ে নিশ্চয় জানেই, আৰু কিছুমানে গেছত পাতত দিয়ে, কিছুমানে বাচনত দিয়ে, আৰু মই গেছত পাতত নিদিওঁ। আৰু এয়া দেখিছে নহয়, সোৱাদ অনুসৰি নিমখখিনি দি দিলোঁ আৰু হালধি অকণমান দি দিছোঁ। তাৰপিছত আৰু মিঠাতেল দি দিম। আৰু এইখিনি দি টোপোলাটো পূৰা ফিটিংকৈ বান্ধিব লাগিব। আৰু মায়ে মই দুয়োটাই ধৰি টোপোলাটো ধুনীয়াকৈ বান্ধি লৈছোঁ। আমি গেছত পাতত নিদিওঁ আৰু ভাপতো নিদিওঁ। এয়া দিম মানে জুই ধৰি লৈছোঁ, এয়া আঙঠাত দিম। এয়া টোপোলাটো পূৰা বান্ধা হৈ গ'ল। সেইটো এতিয়া সেয়া কলৰে ৰছী এনেকৈ বান্ধি দিছোঁ। টোপোলাটো মায়ে গাঁঠিছে ধুনীয়াকৈ, গাঁঠিবিলাক মায়ে ধুনীয়াকৈ দিব জানে। আৰু এইটো গাঁঠি দিলে আৰু এটা দিব, এনেকৈ গাঁঠি দিছে। আৰু কলপাত মই বেছিকৈ দিছোঁ কাৰণ যিহেতু আঙঠাত দিম, আঙঠাত দিলে মানে পুৰি যাব সোনকালে। ভাপত দিলে ইমানখিনি নালাগে বাৰু, বা গেছত দিলেও দুখন বা তিনিখন কলপাত হ'লে হয়। আৰু দেখিছে নহয়, এয়া কাঠখৰিৰ পৰা আঙঠা হৈ আছে, ইয়াৰ মাজত সোমাই দিম। গেছতো বনাই খাব পাৰি, সকলোতকৈ বেছি টেষ্টি লাগে আপোনাৰ এনেদৰে আঙঠাত দিলে, কাৰণ যিটো পুৰা পুৰা গোন্ধ, সেই গোন্ধটো এই পাতত দিয়া মাছখিনিত পোৱা যায় আৰু খাবলৈ বহুতেই সোৱাদ হয়। আৰু এনেকৈ টোপোলাটো আঙঠাৰ মাজত সোমাই দিলোঁ সেয়া, আৰু আঙঠাখিনি ওপৰত জাপি দিলোঁ। আৰু পাতখিনি যেতিয়া পুৰা হ'ব নহয়, ওপৰৰ ফালে পুৰা পুৰা হৈ যাব, ওলটাই দিব লাগিব। আৰু দেখিছে নহয়, পুৰা টোপোলাটো ওপৰৰ পাতখিনি ধুনীয়াকৈ, তলৰখিনি পুৰিয়ে গৈছে আৰু মাছখিনি হৈয়ে গৈছে। মায়ে অকণমান তথাপিতো উলিটাই দিছে, যিহেতু বহুত এইফালে দেখিছে কলপাতখিনি পুৰা পুৰি গৈছে। আঙঠাখিনি ধুনীয়া আঙঠা হৈ আছিলে। আৰু ইয়াতে এতিয়া মাছখিনি উলিয়াই ল'ব লাগিব। মাছখিনি উলিয়াই ল'ম। আৰু এয়া পুৰা পাতত দিয়া মাছ ৰেডি হৈ গৈছে, এয়া উলিয়াই ল'লোঁ। আৰু ইয়াতে বেলেগ বস্তু আৰু একো দিব নালাগে, নিমখটো খাই চাম, যদি নিমখটো কম হয় অকণমান দি ল'ম। আৰু এয়া দেখিছে পূৰা ৰেডি হৈ গৈছে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। আৰু এনেদৰে কোনে কোনে পাতত দিয়া মাছ খাই ভাল পায় কমেণ্ট কৰি জনাবচোন। আজিৰ ৰেচিপিটো আৰু বেছি দীঘলীয়া নকৰোঁ, আজিৰ ৰেচিপিটো মই ইমানতে সামৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।